শাক পাচলিৰ সমাৰ বিভিন্ন ধৰণৰ শাক পাচলি ৰাইজৰ বাবে তেওঁলোকে এইবিলাক যেন কৃষি কৃষি কাৰ্য সম্পন্ন কৰে আৰু ইয়াৰ অন্যতম হৈছে কৰিমগঞ্জৰ লংগাইৰ বেঙেনা আচলতে স্থানীয় ভাষাত লংগাই বেগুন বুলি কয় আচলতে এই লংগাইৰ বেঙেনা এই লংাইৰ বেঙেনা বিশেষ কিয় এই বিশেষ কাৰণ হৈছে লংগাই বেঙেনা এটা প্ৰজাতি আমি এটা প্ৰথমে মই এটা বেঙেনা দেখাবলৈ চেষ্টা কৰিম যেন ইয়াৰ এই যে বেঙেনা এই বেঙেনা বহুত ডাঙৰ হয় আৰু ইয়াৰ যে ৰং ইয়াৰ ৰং কিন্তু আচলতে গাৰো বেঙুনী নহয় অলপ পাতল বেঙুনী হয় আৰু বিশেষকৈ এই যে বেঙেনা এই বেঙেনা আচলতে এই যে কনুমজৰ লংগাই যি উপত্যকা আছে লংগাই পাশ পাছকা লংগাই পাছকা যিসমূহ স্থান আছে ইয়াতে যে পলি মাটি থাকে পলি মাটিৰ ওপৰত এই ফচল সাধাৰণতে হয় কিন্তু আজিকালি অলপ হ্ৰাস পাইছে হয়তো কৃষি বিভাগৰ এই ক্ষেত্ৰত অলপ অমনোযোগিতা আছে কিন্তু তথাপিও কিন্তু ইয়াৰ যে লংগাই অঞ্চলৰ যি ৰাইজ আছে তেওঁলোকে যে কৃষি কৃষকসকল আছে তেওঁলোকে কিন্তু যথা সাধ্য চেষ্টা কৰিছে যে ৰাইজক এই বেঙেনা খোৱাৰ বাবে কাৰণ এই বেঙেনা আৰ কত নহয় আৰু এই বেঙেনাৰ চাহিদা ইমানেই কৰিমগঞ্জৰ বজাৰত যিখিনি ঠাইত এই বেগুনৰ উৎপাদন হয় ইয়াতেই কিন্তু এশ টকা কেজি গতি এই কে আসল কারণ ফসল কম কিন্তু দাম হ্রাস হওয়া নাই ইয়ার পাছতো কিন্তু বেশিরভাগ অঞ্চল দেখা যায় যে বেঙুনার যে এই যে বিশেষ প্রজাতির এই বেঙে বেঙোর ফসল হ্রাস পাইছে আমি ইয়াতে ই পাইছো মস্তাকামে তেওঁৰ কামেদর ইয়াতে বিশাল এটা বেঙেনার খেত হৈছে গড়ি গঢ়ি উঠিছে আর এই বেঙেনা ইলকে করিমগঞ্জ বাজারের পর বিভিন্ন তেওঁলোকে পটবার চেষ্টা করে কিন্তু যিহেতু প্ৰডাকশ্যন কম উৎপাদন কম হৈছে ইয়াৰ বাবে সামান্য হ্ৰাস পাইছে যেন এৰ যিসকল বাহিৰত যাব লাগে আচলতে বহুতে কিন্তু জানে যেন লংগাই বেঙেনা লংাই কত লংগাই হৈছে কনীমন যুঁজ আৰু লংগাই এটা নৈ নৈ পাৰত এই বেঙেনা হয় আৰু এই বেঙেনার যে স্বাদ সম্পূর্ণরূপে বেলেগ ব্যতিক্রমী হাত কব লাগবে কেন মা বেঙেনার ভিতর সম্পূর্ণ বঙ্গা রঙ বগা রঙের এই বেঙেনা হৈ বিশেষ করে এই যে এই সময়ত এই বেঙেনা বহুতে বেগুন যেন যে ভাজি করে খায় বা বহুতে আকো ইয়াকে যে জ্বলাই ফেলে খায় এই বেগুন বেঙেনা জ্বলাই কিন্তু যে অঞ্চলের মানুষ কিন্তু একটা প্রধান খাদ্য গতিকে এই বেঙেনা যেন ইয়াতে আমি কিছু গৰাকী কাষত যাম এই আচলতে তেওঁ এই যে ফচল কৰিছে বিভিন্ন ক্ষেত্ৰত দেখা গৈছে যেন বহু প্ৰতিবন্ধকতাৰ সন্মুখীন হৈয়ে তেওঁ এই চেষ্টা চলাই আছে আপুনি কি কব আজিকালি কিন্তু ইয়াৰ এই ফচল হ্ৰাস পাইছে আপুনি যেন কৃষি বিভাগৰ পৰা কিবা মানে সহায় পাইছে নেকি নাই যেন এইবাৰ বছৰ লাগে ইবাৰ বছৰ লাগে ফচল এটা খুব কম আহিছে বেঙুনীৰ বেঙেনু ফচল অন্তত দহ কুইণ্টেল মালাত সাত দিনে সপ্তাহে মানে এক বিঘা জমিন থেকে আমরা দশ কুইন্টাল মাল পাড়তে পারি এখন এক বিঘা জমিন থেকে আমরা এক কুইন্টাল মাল পাড়তে পারি না তথাপি এনেজন ফসল করে আছে আপনি মানে কিমান লাভান্বিত হয়েছে বা মানে এই যে মরসুমত মরসুমত কি টাকা উপার্জন ভাবে তো সারা খেত হইলে লাখ লাখ টাকা ইনকাম করা যায় ইমান খৰচ কৰি এই আচাতে তেওঁলোকে এই যেন এই বেঙেনা খেতি কৰি আছে লগতে আমি আৰু অলপ দেখুৱাবলৈ চেষ্টা কৰিম কেৱল বেঙেনা নহয় লগতে তেওঁ কিন্তু তেওঁৰ যে পথাৰত দেখা গৈছে যেন ইয়াতে ফুলকবি বা ওলকবি ধৰে আন আন বহু ইয়াতে বস্তু আছে যি যিসকল আচলতে এই শীতল মৌচুমতে কিন্তু এইবিলাক হয় খুব ভাল ফুলকবি হৈছে লগতে কিন্তু বিশেষকৈ কিন্তু এই বেঙেনা ফুলকবি য'তে ত'তে পোৱা যায় কিন্তু এই বেঙেনা কতো পোৱা নাযায় আৰু গতিকে এই বেঙেনাৰ ক্ষেত্ৰত বিশেষকৈ কিন্তু ৰাইজৰ কৰিমগঞ্জ চহৰৰ ৰাইজৰো কিছু ইয়াতে আকৰ্ষণ আছে কৰিমঞ্জৰ ৰাইজে কিন্তু আহি বেগুন ক্ৰয় কৰাৰ উদ্দেশ্য নহয় বেগুন ক্ৰয় হয়তো বজাৰত কৰি ল'ব পাৰে কিন্তু ইয়াত চাবলৈ প্ৰত্যক্ষ কৰিবলৈ কিন্তু ৰাইজে আহি উপস্থিত হয় এগৰাকী কৰিমগঞ্জৰ ৰাইজ তেওঁ কিন্তু আমি আহি ইয়াতে পাইছো খেদ চাই আছে ইয়াতে কেনেদৰে ফচল হৈছে কেনেকে লাগি আছে আৰু দামৰ কথাও অলপ ক'ব একচুৱেলি মানে ভাল ভাল ফচল হৈছে এইবাৰ এইবাৰ তেখেতে ভাল কাম কৰিছে আৰু ফচলটো ভাল আমি ইয়াৰ পৰা দহ কিলো বে বেঙেনা কিনিছোঁ আমি ইমান ভাল পাইছোঁ একদম মানে মাখৰ নিচিনা বেঙেনাটো আমি পুৰি কিনে খাইছোঁ আমি তৰকাৰী কৰি খাইছোঁ তো আমি ভাবিছোঁ যে যদি এনেকুৱা যদি ফচলটো আৰু বেছি হয় তেনেহ'লে প্ৰাইচটো অলপ কমিব এতিয়া বজাৰতে আমাৰ লংগাইৰ লোকেল বেঙেনাটো এইটো মানে আশী টকা কৰি চলি আছে কিন্তু মানে আমাৰ যদি প্ৰডাকশ্যনটো আৰু বেছি হৈ যায় তেনেহ'লে আৰু দামটো কমিব কৰিমগঞ্জৰ বেঙেনা অসমত যায় গুৱাহাটী আমি এইটো মানে ভাল পাইছো এইটো আমাৰ এটা গৌৰৱ হয় যে আমি কৰিমগঞ্জৰ মানুহ আমি কৰিমগঞ্জৰ ভাল বস্তু আমি পাইছো কিন্তু আৰু প্ৰডাকশ্যন হব লাগে নিশ্চয়কৈ কেৱল কৰিমগঞ্জৰ মানুহে খালে নহ'ব গোটেই অসমৰ মানুহে সকলোৱে খাব লাগে কিন্তু যে উৎপাদন উৎপাদন কমি আছে এই ক্ষেত্ৰত কিন্তু যেন কৃষি বিভাগৰ আধিকাৰীসকলে বা বিচৰা কৰ্মচাৰী আছে তেওঁলোকে বহুত চৰকাৰে বহুখিনি ব্যৱস্থা লৈছে যি কীট পতংগই যাতে খাব নোৱাৰে এনেধৰণৰ ফচল ইয়াৰ কিন্তু লক্ষ্য ৰাখিব লাগে গতিকে আমি যিমান খিনি জানো বা কৃষকে অভিযোগ কৰিছে যেন যে কৃষি বিভাগে কিন্তু ইমান এটা মনোযোগ দিয়া নাই এই ক্ষেত্ৰত গতিকে কৃষি বিভাগে মনোযোগ দিলে এই যে উৎপাদন যথেষ্ট বৃদ্ধি পাব আৰু অসমৰ সৰ্বত্ৰ কিন্তু এই যে ৰঙাইৰ বেঙেনা যিটো এটা সুস্বাদ্য় বেঙুনা বেঙেনা এই বেঙেনা সকলেই খাব পাৰিব